সকললৈকে আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি মই আপোনালোকৰ এটা কেইটামান বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ। মই আমাৰ এই কোৰ্সটোত মোৰ সহপাঠীসকলেও বনাইছিলে তাৰ কেইটামান আৰ্হি আৰু মই বনাইছিলোঁ তাৰে কিছুমান আৰ্হি আজি আপোনালোকৰ আগত মই ভিডিঅ'টোৰ জৰিয়তে দেখাম। ভিডিঅ'টো বিশেষকৈ শিক্ষাৰ্থীৰ কাৰণে সুবিধা হ'ব বুলি মই ভাবোঁ, উপযোগী হ'ব বুলি মই ভাবোঁ। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু শেষত কেনে পালে চাই জনাবলৈ নাপাহৰিব। বাকী আপোনালোকে যদি মোৰ চেনেলটোত নতুন তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি এতিয়ালৈকে কৰিলে তেন্তে বহুত বহুত ধন্যবাদ। তেন্তে ব'লকচোন আজিৰ ভিডিঅ'টোত কি আছে আমি চাওঁগৈ।